নমস্কার এই মুহূর্তত আপোনালোকে চাই আছে তাজিবু টেকনোলজি ইউটিউব চেনেল আজিৰ সন্ধিয়া ৰাজ্যৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো এই খবৰ কেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিঅটো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰি যেন আজিৰ সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাইছে গৰুখুঁটিৰ 60% লোকৰে নাই এনআৰচিত নাম নাই ভোটাধিকাৰ জনগাঁথনি পৰিৱৰ্তন কৰি চিপাৰ্জাৰ বছৰৰ লামডিং সমষ্টি দখলৰ লক্ষ্য একাংশৰ মুখ্যমন্ত্ৰীৰ ঘোষণা সমষ্টি দখল ব্লু প্ৰিণ্ট একাংশৰ 2026 চনৰ ভিতৰত জনগাঁথনি পৰিৱৰ্তনৰ লক্ষ্য পৰৱৰ্তী নিৰ্বাচনত চিপাৰ্জাৰ বছৰৰ লামডিং সমষ্টি দখলৰ লক্ষ্য 2050 চনৰ ভিতৰত শাসনভাৰ লোৱাৰ পৰিকল্পনা পিছে কোন তেওঁলোকৰ সেয়া স্পষ্টকৈ নক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গৰুকুটিৰ 60% লোকৰ নাম নাই এনআৰচিত নাই ভোটাধিকাৰ তেওঁলোকক কোনো কাৰণতে মাতি দিয়া নহ'ব গৰুকুটিৰ 60% দখলকাৰী বাঘবৰ দলগাঁও বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাকী প্ৰকৃততে পাবলগীয়াসকলে 6 বিঘাকৈ মাটি পাব বুলি উল্লেখ কৰে শৰ্মাই চোৰ ডকাইতক হত্যা কৰিলে শ্বহীদ নহয় আকৌ বিতৰ্কিত মন্তব্য চেৰমানালীত কি স্থিতি হ'ব কংগ্ৰেছৰ নেতৃত্বৰ বাঘবৰ সমষ্টিৰ কংগ্ৰেছী বিধায়ক চেৰমানালী আকৌ মুখ খুলিছে বুধবাৰে অসম আন্দোলনৰ শ্বহীদ দয়ানাথ শৰ্মাক ঘাতক আখ্যা দি বিতৰ্কৰ সূচনা কৰা চেৰমানালীয়ে পুনৰ এবাৰ দয়ানাথ শৰ্মাৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰিছে বিধায়ক চেৰমানে কয় যে মইনুল হকৰ হত্যাক ন্যায্যতা দিবলৈ একাংশই 83 ঘটনাক টানি আনিছে মই নিজৰ স্থিতিক অটল দয়ানাথ শৰ্মা ভাতৃয়ে বন্দুক লৈ মানুহক হত্যা কৰিছিল গুলী শেষ হোৱা তেওঁক হত্যা কৰা হ'ল কোনো চোৰ ডকাইত মানুহৰ ঘৰত নোসোমাল সেই চোৰ ডকাইত হত্যা কৰিলে শ্বহীদ নহয় মোৰ বিবেকে যি কৈছে তাতে মই অটল আছোঁ চেৰমানে লগতে কয় যে কনকলতা খগেশ্বৰ তালুকদাৰ শ্বহীদ দেশৰ কাৰণে জাতিৰ কাৰণে প্ৰাণ দিছে কিন্তু জয়নাথ শৰ্মা ভাতৃ ঘাতক আছিল মানুহ মাৰিছিল আৰু আত্মৰক্ষাৰ স্বাৰ্থত মানুহে তেওঁক মাৰিছিল তেওঁ শ্বহীদ হ'ব নোৱাৰে কংগ্ৰেছৰ দলৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে দলে চৌকচ দিলে মই উত্তৰ দিম জয়নাথ শৰ্মাৰ পৰিয়ালে গোচৰ দিব পাৰে সেয়া তেওঁলোকৰ অধিকাৰ চৰকাৰ বিজেপিত আছে মোক গ্ৰেপ্তাৰ কৰিলে কৰিব পাৰে এনেদৰে মন্তব্য কৰে চেৰমানালী পিছে এনেদৰে মন্তব্য কৰে চেৰমানৰ সন্দৰ্ভত কংগ্ৰেছৰ দলীয় স্থিতি কি হয় সেয়া লক্ষণীয় হ'ব কিন্তু এতিয়ালৈকে কংগ্ৰেছৰ কোনো নেতাই এই প্ৰসংগত কোনো ধৰণৰ মন্তব্য দিয়া নাই এতিয়াৰে পৰা মাহৰ এখন কেবিনেট বৈঠক হ'ব দিছপুৰ বাহিৰত ধেমাজিৰ বাবে এইবাৰ কেবিনেটে ধাৰ্য কৰিলে 433 কোটি টকা ধেমাজিত বৃহস্পতিবাৰে অনুষ্ঠিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত সাপ্তাহিক কেবিনেট বৈঠক বৈঠকৰ অন্তত মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদমেল সম্বোধন কৰে ধেমাজিত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত জিলাখনৰ বাবেও বহু গুৰুত্বপূৰ্ণ আঁচনি ঘোষণা কৰে ধেমাজিৰ বাবে ঘোষণা আজিৰ কেবিনেটে ধেমাজিৰ উন্নয়নৰ বাবে 433 কোটি টকা সাহায্য কৰে ধেমাজিৰ ডিষ্ট্ৰিক্ট কাৰ্যালয় উন্নীত কৰাৰ বাবে 50 কোটি টকা অনুমোদন জিলাৰ সকলো কাৰ্যালয় জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সৈতে সংলগ্ন হ'ব ধেমাজিত ষ্টেডিয়াম নিৰ্মাণৰ বাবে 50 কোটি টকা জোনাই মাজুলী মথাউৰি ইয়াৰ বাবে 183 কোটি টকা ধাৰ্য বান নিয়ন্ত্ৰণৰ বাবে 150 কোটি টকা ধেমাজিৰ মূল ৰাস্তাটো ডাঙৰ কৰি ডিভাইডাৰৰ জৰিয়তে সজোৱা সিদ্ধান্ত ইফালে আজিৰ কেবিনেট বৈঠকতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে প্ৰতিমাহে এখন কেবিনেট বৈঠক অনুষ্ঠিত হ'ব দিছপুৰৰ বাহিৰত কেবিনেটলৈ অহাৰ সময়ত দুদিন মন্ত্ৰীসকলে জিলা ভ্ৰমণ কৰিব নৱেম্বৰ পহিলা সপ্তাহত বঙাইগাঁৱত আৰু ডিচেম্বৰ পহিলা সপ্তাহত হাফলঙত কেবিনেট বৈঠক অনুষ্ঠিত হ'ব আজিৰ কেবিনেটে লোৱা অন্যান্য সিদ্ধান্ত পূৰ্বে OBC চাৰ্টিফিকেট OBC বৰ্ডে দিছিল এতিয়াৰে পৰা সংশ্লিষ্ট জনগোষ্ঠীৰ বৰ্ডে দিব মতকসকলে মতক সন্মিলনে দিব DCA কাউণ্টাৰ চাইন কৰিব মুকক চেলেং জোনাই আৰু চাৰিকৰীয়া ঢকুৱাখানাৰ ট্ৰাইবেল বেল্টত টাই আহোম চুতীয়া কোচ ৰাজবংশী আৰু গোৰ্খাসকলে মাটি কিনা বেচা কৰিব পাৰিব পিছে সেইসকল লোক 2011 পূৰ্বৰ পৰা সেই অঞ্চলত থকা হ'ব লাগিব চাৰিকৰীয়া ট্ৰাইবেল বেল্ট আৰু ব্লক আইডেণ্টিফাইড আৰু নাথাকিব মিছন বসুন্ধৰা আঁচনি 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব ঢলপুৰ কাণ্ডত জড়িত ৰকিবুল হুছেইন সেইবাবে বিজেপিক দোষাৰোপ কৰিছে তেওঁ মন্তব্য বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ ৰঙীয়া কমলপুৰ সংহতে শিশু উন্নয়ন প্ৰকল্প পোষণ মাহত বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই বিস্ফোৰণ মন্তব্য ঢলপুৰ কাণ্ডক লৈ মন্তব্য কৰি ভৱেশ কলিতাই কয় ঢলপুৰ কাণ্ডত জড়িত ৰকিবুল হুছেইন সেইবাবে বিজেপিক দোষাৰোপ কৰিছে ৰকিবুলে যদি বিজেপি নেতা এই কাণ্ডত জড়িত আছে তেন্তে দেখুৱাই দিয়ক যদি নাম কেইটাও দেখুৱাই দিব পাৰে তেনেহ'লে ৰকিবুল হুছেইনে প্ৰত্যক্ষভাৱে জড়িত ঢলপুৰ কাণ্ডত ৰকিবুল হুছেইন পৰচুনাতে ঢলপুৰ কাণ্ড সংঘটিত হোৱা বুলি বিস্ফোৰক মন্তব্য কৰে ৰঙীয়াৰ সমষ্টিৰ বিধায়ক তথা বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ইফালে অখিল গগৈ তীব্ৰ কটাক্ষ কৰি ভৱেশ কলিতাই কয় যে অখিল গগৈ উজনি অসম আৰু মধ্য অসমত জনপ্ৰিয় নহয়
তেওঁ কৈছে পশ্চিম অসমৰ বিশেষকৈ ধুবুৰীৰ জনপ্ৰিয় নেতা অখিল গগৈ। অখিল গগৈ ৰাজনীতিত টিকি থকাৰ বাবে বিজেপিৰ ভাল কামবোৰক বেয়া বুলি প্ৰচাৰ কৰে। অখিল গগৈৰ লগত নাই কোনো বিধায়ক অথবা সাংসদ। উল্লেখ্য যে ৰঙীয়া কমলপুৰ সংগত শিশু উন্নয়ন প্ৰকল্পৰ উদ্যোগত অনুষ্ঠিত হৈছিল পোষণ মাহৰ বিশেষ অনুষ্ঠান। চৰকাৰী শিল্পী পেঞ্চনাৰ নৰেন শৰ্মাৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত ৰঙীয়াৰ স্থানীয় বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ লগতে ভৱানীপুৰ সমষ্টিৰ সদ্য পদত্যাগী বিধায়ক ফণী তালুকদাৰ, জিলা সমাজ কল্যাণ বিষয়া ৰুবুল শৰ্মা, ৰঙীয়া কমলপুৰ সংগত প্ৰকল্প বিষয়া ডেইজি ৰাণী দেৱী, অংগনবাড়ী কৰ্মী মুখ্য সেৱিকাসকল অংশগ্ৰহণ কৰে। ভৱেশ কলিতাই কণমানি শিশুক ভাতমুখত দি অনুষ্ঠানটোৰ শুভ উদ্বোধন কৰে। অনুষ্ঠানটোত বক্তাসকলে গৰ্ভৱতী মহিলাৰ লগতে শিশুৰ বাবে সুষম আহাৰ উপযোগিতাৰ বিষয়ে বক্তব্য ৰাখে। ইপিনে ৰাজ্যৰ 11 লাখ মহিলা লাভ কৰিব ধন, 25,000 টকা পৰ্যন্ত দিয়া হ'ব মহিলাক। মাইক্ৰ' ফাইনেন্সক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰীৰ। 1 ডিচেম্বৰৰ পৰা চেকৰ জৰিয়তে ধন লাভ কৰিব মহিলাই। নিয়মিতভাৱে ঋণ প্ৰদান কৰি অহা মহিলাই লাভ কৰিব এই ধন। মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফৰ বাবে 1800 কোটিৰ অনুমোদন অসম চৰকাৰৰ। সভাপতি ভৱেশ কলিতাই 19 অক্টোবৰৰ পৰা খুলিব বিদ্যালয় মহাবিদ্যালয়। ছাত্ৰ ছাত্ৰীক বিদ্যালয়ত উপস্থিত থকাৰ বাবে বাধ্য কৰাব নোৱাৰিব শিক্ষকে। কভিডৰ বাবে দীৰ্ঘদিন পৰা বন্ধ হৈ থকা ৰাজ্যৰ নিম্ন প্ৰাথমিক বিদ্যালয়সমূহ 5 দিন আগন্তক 19 অক্টোবৰৰ পৰা পুনৰ আৰম্ভ হ'ব বুলি ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱাই উল্লেখ কৰিছে। 19 অক্টোবৰৰ পৰা ৰাজ্যৰ প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে সপ্তাহত 3 দিনকৈ পাঠদান অনুষ্ঠিত হ'ব। প্ৰথম, দ্বিতীয় আৰু তৃতীয় শ্ৰেণীৰ পাঠদান সপ্তাহৰ সোম, বুধ আৰু শুক্ৰবাৰে হোৱাৰ বিপৰীতে চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ পাঠদান মঙলবাৰে, বৃহস্পতিবাৰ আৰু শনিবাৰে হ'ব। প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলে পাঠদান সময়ৰ লগতে মন্তব্য ভোজনৰ ক্ষেত্ৰত কোভিড প্ৰট'কল কঠোৰভাৱে পালন কৰা ইত্যাদি দিশবোৰ পৰ্যবেক্ষণ কৰিব লাগিব বুলি অসম চৰকাৰৰ নিৰ্দেশনাত উল্লেখ আছে। প্ৰাথমিক বিদ্যালয় পাঠদান আৰম্ভ হ'লে অৱশ্যে বিদ্যালয়ত ছাত্ৰ ছাত্ৰী উপস্থিত থকাটো সম্পূৰ্ণ ব্যক্তিগত বিষয়। কোনো শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয় উপস্থিত থকাৰ বাবে বাধ্য কৰাব নোৱাৰিব। আনহাতে ৰাজ্যত ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ পাঠদান 19 অক্টোবৰৰ পৰা আৰম্ভ হ'ব। সপ্তাহৰ সোম, বুধ আৰু শুক্ৰবাৰে ষষ্ঠ আৰু সপ্তম শ্ৰেণীৰ পাঠদান অনুষ্ঠিত হ'ব। উচ্চ প্ৰাথমিক বিদ্যালয়সমূহৰ হোষ্টেলসমূহ পৰৱৰ্তী নিৰ্দেশনা নহা পৰ্যন্ত খোলা নহ'ব বুলি চৰকাৰৰ নিৰ্দেশনাত উল্লেখ কৰা হৈছে। বিদ্যালয়ত পাঠদান অনুষ্ঠিত হ'লে বিদ্যালয়ৰ ভিতৰত কোনো ধৰণৰ সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত কৰিব নোৱাৰিব বুলি নিৰ্দেশনাত স্পষ্ট কৰি দিয়া হৈছে। এটা শ্ৰেণীত একে সময়তে 30 জনতকৈ যাতে অধিক ছাত্ৰ ছাত্ৰীৰ উপস্থিতি নাথাকে সেই কথা নিশ্চিত কৰিবলৈ বিদ্যালয় কৰ্তৃপক্ষক দায়িত্ব দিয়া হৈছে। নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ দৰে ৰাজ্যত 9ম, 10ম, 11ম আৰু 12ম শ্ৰেণীৰ পাঠদান 1 অক্টোবৰ মাহৰ পৰা আৰম্ভ হ'ব। 9ম শ্ৰেণীৰ পাঠদান 1 অক্টোবৰৰ পৰা আৰম্ভ হোৱাৰ বিপৰীতে 12ম আৰু 10ম শ্ৰেণীৰ পাঠদান ক্ৰমে 6 অক্টোবৰ আৰু 20 অক্টোবৰৰ পৰা আৰম্ভ হ'ব। 11ম শ্ৰেণীৰ পাঠদান 19 অক্টোবৰৰ পৰা আৰম্ভ হ'ব। বিদ্যালয়ত পাঠদান কৰা সকলো শিক্ষক কৰ্মচাৰীকে কোভিড ভেকচিন গ্ৰহণ কৰাটো বাধ্যতামূলক কৰা হৈছে। বিজেপি নেতা পৰুচনৰ বাবে সংঘটিত হৈছে ঢলপুৰ কাণ্ড, মন্তব্য ৰকিবুল হুছেইনৰ। বিজেপি নেতা পৰুচনৰ বাবে সংঘটিত হৈছে ঢলপুৰ কাণ্ড। বিজেপি নেতাই উদ্দেশ্য প্ৰণোদিতভাৱে প্ৰকাশ কৰিছিল উত্তেজনামূলক মন্তব্য, অসমৰ অস্তিত্ব বিপন্ন কৰা ভাষ্যৰ বাবে বাৰে বাৰে উচ্চাৰিত কৰিছিল চৰকাৰী পক্ষই, যি ভাষ্যৰ জৰিয়তে প্ৰভাৱিত হৈছিল ফটোগ্ৰাফাৰজনৰ দৰে লোক। ফটোগ্ৰাফাৰজন দোষী নহয়। দোষী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য কংগ্ৰেছৰ বিধায়ক ৰকিবুল হুছেইনৰ। ইপিনে PFI তথা অন্যান্য দালালে ধন সংগ্ৰহ কৰা সন্দৰ্ভত উঠা অভিযোগক লৈ প্ৰত্যুত্তৰ দিলে ৰকিবুল হুছেইনে। তেওঁ কয় যে যদি চৰকাৰ অৱগত আছিল তেন্তে কিয় পূৰ্বে গ্ৰহণ নকৰিলে ব্যৱস্থা, যদি গম পোৱা নাছিল তেন্তে চৰকাৰ ব্যৰ্থ বুলি প্ৰমাণিত হৈছে। আনহাতে AODFএ কংগ্ৰেছক কৰা সমালোচনাক লৈ প্ৰত্যুত্তৰ দিলে ৰকিবুল হুছেইনে। ৰকিবুল হুছেইনে ক'লে AODFক বিজেপিৰ সুৰত সুৰ দিছে। AODF জন্ম নহ'লে এই সমস্যাৰ সৃষ্টি নহ'লহেঁতেন। উল্লেখ্য যে কংগ্ৰেছ AODFৰ মিত্ৰতা সন্দৰ্ভত পুনৰবাৰ কংগ্ৰেছ ভুল আছিল বুলি মন্তব্য কৰে ৰকিবুল হুছেইনে। চৰকাৰী ভূমি বেদখলমুক্ত কৰা অভিযান চলি থাকিব গড়খতি কৃষি প্ৰকল্প পৰিদৰ্শন কৰি মন্তব্য মন্ত্ৰী অতুল বৰাৰ। অসম চৰকাৰ কৃষি পশুপালন অসম চুক্তি ৰূপায়ণ দপ্তৰ মন্ত্ৰী অতুল বৰাই মঙলবাৰে দিনযোৰা কাৰ্যসূচীৰে দৰং জিলাত উপস্থিত হৈ জিলাখনৰ বিভিন্ন দিশৰ খতিয়ান লয়। পুৱা প্ৰথমে তেওঁ জিলা উপায়ুক্ত তথা প্ৰশাসনৰ অন্য বিষয়াসকলৰ সৈতে চিপাৰ্যাৰ ৰাজচক্ৰ অধীনস্থ গৰুকুটিৰ কৃষি প্ৰকল্পত উপস্থিত হৈ প্ৰকল্প অগ্ৰগতি বুজিলে সন্তুষ্টি ব্যক্ত কৰি কয় যে বিধায়ক পদ্ম হাজৰিকাৰ নেতৃত্বৰ এই প্ৰকল্পৰ দ্বাৰা স্থানীয় বহু শিক্ষিত নিবনুৱা যুৱক যুৱতী কৰ্মসংস্থাপন লাভ কৰিবলৈ সক্ষম হ'ব তথা ৰাজ্যখনে খাদ্য সামগ্ৰীৰ দিশত স্বনিৰ্ভৰশীলতা অৰ্জন কৰাৰ ক্ষেত্ৰত বহুদূৰ আগুৱাই যোৱা সহায় কৰিব।
লগতে জানিবলৈ দিয়ে যে মুখ্যমন্ত্রী দত্ত হিমন্ত বিশ্বকর্মে নেতৃত্বাধীন চৰকাৰখনে বেদখল কৰি কবলৰ পৰা চৰকাৰী মাটিসমূহ উদ্ধাৰ কৰা যি কাৰ্যসূচী হাতত লৈছে সেই আগন্তুক দিনত অব্যাহত থাকিব। আনহাতে প্ৰকল্পস্থলীত উপস্থিত হৈ মন্ত্রী বৰা নাৱৰে নদী পাৰ হৈ কৃষি কাৰ্য কৰা পথাৰ পৰিদৰ্শন কৰি কয় যে অসম আন্দোলনৰ সময়ত বিধি পথালৈ সৃষ্টি কৰা সেই চামলোকে সেই উচ্চেতটো খেলিমেলি সৃষ্টি কৰিব বিচাৰিছে কিছুমান শক্তিয়ে সাম্প্ৰদায়িকতাৰ নাটক কৰিবলৈ চেষ্টা কৰিছে অসমত থকা দল সংগঠনে তেনে দৃষ্টিৰে চাইছে। মোৰ দৃঢ় বিশ্বাস ইয়াত এখন সুন্দৰ কৃষি পাম পাব, ভাল উৎপাদন হ'ব, লগতে এখন বিশাল বজাৰ দখল কৰিব পাৰিম। ইপিনে 1 অক্টোবৰত চূড়ান্ত হ'ব বিজেপিৰ মাজুলীৰ টিকট, চৰ্চাৰ শীৰ্ষত কেইবাখনো নতুন মুখ, কোন হ'ব সোণৰ উত্তৰ কৰি নিৰ্বাচনী ঘোষণা নহ'লেও মাজুলীৰ উপ নিৰ্বাচনক লৈ সকলোৰে মাজত গুণাগথা আৰম্ভ হৈ গৈছে। মাজুলীৰ পৰা 2021ত জয়ী হৈ অহাৰ পিছতে মুখ্যমন্ত্ৰীৰ আসন হৰুৱাব লগা হোৱা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মঙলবাৰে পদত্যাগ কৰিলে মাজুলীৰ বিধায়ক পদৰ। ইয়াৰ পিছতে প্ৰশ্ন উত্থাপন হৈছে কোন হ'ব এতিয়া মাজুলীৰ সৰ্বানন্দ সোণোৱালৰ উত্তৰসূৰী নিমাতীঘাটৰ। না দুৰ্ঘটনাৰ পিছতে সাজু উত্থাপন হৈছে যোৰহাট মাজুলী সংযোগী দলঙৰ কথা। এইখন মুহূৰ্তত মাজুলী আছে শিৰোনাম। এনে সময়ত আটাইতকৈ দলৰ মাজতে আৰম্ভ হৈছে জল্পনা কল্পনা। 1978 চনৰ পৰা কংগ্ৰেছে 3 বাৰ আৰু বিজেপিয়ে 2 বাৰ দখল কৰিছে সমষ্টিটো। প্ৰাক্তন মুখ্যমন্ত্ৰী সমষ্টিৰূপে স্বাভাৱিকতে মাজুলী অসমৰ অন্যতম হেভিৱেট সমষ্টি। 2016ৰ পৰা সৰ্বানন্দ সোণোৱালে প্ৰতিনিধিত্ব কৰিছিল মাজুলী বিধানসভাৰ সমষ্টিক। চৰ্চা হৈছিল সাংসদ প্ৰধানবোৰক বিজেপিয়ে মাজুলীত টিকট দিব পাৰে। এনে কৰিলে লখিমপুৰ লোকসভা সমষ্টিত আন এক উপনিৰ্বাচন খেলিব নেকি বিজেপিয়ে।